বিনন্দীয়া পরিবেশ। নগাঁও চহৰৰ নিকটবর্তী ডিমৰুগুৰিৰ পৰা প্ৰায় এক কিলোমিটাৰ নিলগৰ মাহৰুল বিলৰ পাৰ এক মনোমোহা দৃষ্টিনন্দন পরিবেশ। ভ্রমণ পিপাসু প্রতিজন লোকেই প্রেমত পৰা এটুকুৰা বিশেষ স্থান। মাহৰুল বিলত পৰিভ্ৰমী চৰাইৰ কলৰৱত এক জীপাল পৰিবেশ। কংক্রিটৰ জীৱন যাত্ৰাত হতাব্যস্ত জনসাধাৰণে যান্ত্ৰিকতাৰ কোলাহলৰ পৰা নিৰলে কিছু সময় অৱসাদ দূৰীকৰণৰ এক যথাযোগ্য স্থান এয়া। ষ্টুডিঅ'ৰ ভিতৰত সোমাই সোমাই কিছু আমনি লাগিছে আৰু সেয়েহে মই আজি ওলাই আহিছোঁ কিছু বাহিৰলৈ আৰু এনেকুৱা এটুকুৰা স্থানলৈ আহিছোঁ যিটুকুৰা স্থানে আপোনাক কৰি তুলিব মন্ত্ৰমুগ্ধ আৰু আপুনি হৈ পৰিব বিমুগ্ধ। নমস্কাৰ, মই জয়ন্ত মাধৱ গোস্বামীয়ে আমাৰ এই বিশেষ অনুষ্ঠানলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপুনি গড়, হাতী বা অন্যান্য জীৱ জন্তু চাবলৈ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান বা অভয়াৰণ্য বিভিন্ন স্থানলৈ যায়, কিন্তু মাছ চাবলৈ আপুনি গৈ পাইছেনে কোনো এক বিশেষ স্থানলৈ? হয়, আজি আমি এক বিশেষ স্থানলৈ আহিছোঁ কেৱল য'ত পায় মাছ আৰু মাছ। অসমীয়া কৃষ্টি সংস্কৃতি পৰম্পৰাৰ সৈতে ওতঃপ্ৰোতভাৱে জড়িত মাছ আৰু আমাৰ পৰম্পৰাৰ সৈতে মাছৰ আছে এক সুকীয়া স্থান। হয়, আৰু এই মাছৰ সৈতে আজি আমি আধা ঘণ্টা আপোনাৰ সৈতে কটাম আৰু মাছৰ সৈতে আমি বিভিন্ন ক্ৰীড়া কৰিম। এটা বিশেষ প্ৰজাতিৰ মাছৰ সৈতে আপোনাক পৰিচয় কৰাই দিম। কেৱল এটা মাছেই নহয়, বিবিধ মাছৰ সৈতে আজি আমি ক্ৰীড়া কৰিম, বিবিধ মাছৰ সৈতে আমি বুজ ল'ম আৰু কেৱল মাত্ৰ আমাৰ এই বিশেষ অনুষ্ঠানত। অসমত গঢ় লৈ উঠিছে বিশ্বৰ জলভাগৰ পৰা হেৰাই যাবলৈ ওলোৱা সোণালী পিঠিয়া মাছ। এটা সময়ত অসম সীমান্তৰ ভূটান অৰুণাচলৰ পৰা বৈ অহা নৈত উভয় নদী আছিল সোণালী পিঠিয়া মাছ। পৰৱৰ্তী সময়ত অবাধ মৎস্য চিকাৰ, ভূমিস্খলন, পাহাৰ স্খলন, জলবায়ুৰ পৰিৱৰ্তন আদি বিভিন্ন কাৰকত হেৰাই যোৱাৰ উপক্ৰম হ'ল সোণালী পিঠিয়া মাছ। জীয়াভৰলী সোৱণশিৰিৰ বুকুতো আজি তেনেই তাকৰ এই বিধ মাছ। উল্লেখযোগ্য যে IUCN ষ্টেটাছ অনুসৰি 2014 বৰ্ষত মহাশীৰ অৰ্থাৎ সোণালী পিঠিয়া মাছক বিপন্ন মাছ হিচাপে ঘোষণা কৰা হৈছে, কিন্তু শেহতীয়াকৈ আহিছে এটি ভাল খবৰ। এইখন অসমতে গঢ় লৈ উঠিছে এখন মীন পৰ্যটন উদ্যান। নগাঁওস্থিত জাচিংফা নামৰ মীনভিত্তিক পৰিৱেশ অনুকূল উদ্যানখনত এতিয়া স্বাভাৱিক জীৱনৰ ছন্দ উভতাই পাইছে মহাশীৰ অৰ্থাৎ সোণালী পিঠিয়া মাছে। সোণালী পিঠিয়া মাছ পালন এক বৃহৎ প্ৰত্যাহ্বান, কিন্তু এই বৃহৎ প্ৰত্যাহ্বানক নেওচি ICAR আৰু DCFRৰ উদ্যোগত ভীমতালৰ পৰা পোনা আনি পালন কৰা হৈছে সোণালী পিঠিয়া মাছ। বিশ্বজুৰি জলক্ৰীড়াৰ অধিপতি বুলি খ্যাতি লাভ কৰা মহাশীৰ অৰ্থাৎ সোণালী পিঠিয়া মাছ এতিয়া ৰাজ্যৰ মীন খণ্ডৰ এক নৱতম সংযোজন। আৰু এয়া চাওক, মোৰ হাতত এয়া সোণালী পিঠিয়া মাছ, আৰু যিটো মাছৰ সন্ধানত আজি আমি আহিছোঁ এইখন ৰিজৰ্টলৈ। আৰু এই মাছ আপোনাৰ সন্মুখত, কেমেৰাৰ সন্মুখত এয়া দেখিছে, যিটো মাছক কোৱা হয় টাইগাৰ অৱ দ্য ৱাটাৰ। হয়, আৰু এই মাছটোৰ সৈতে ধেমালি কৰিবলৈ এই ৰিজৰ্টখনত ভিৰ কৰে বিভিন্ন প্ৰান্তৰ পৰা অহা বহু লোকে, আৰু কেৱল অসমৰে নহয় বিদেশৰ পৰ্যটকেও আহি ভিৰ কৰেহি এইখন ৰিজৰ্টত, আৰু কেৱল মাত্ৰ এই মাছটো চাবলৈ, এই মাছটোৰ সৈতে ধেমালি কৰিবলৈ। এইটো কোৱা হয় সোণালী পিঠিয়া মাছ, গোল্ডেন মাছিল। এইটো আমি ফিমেল মাছ, এইটো আমি এজপাৰ মানে IUCN ষ্টেণ্ডাৰ্ড এইটো এণ্ডেঞ্জাৰ্ড ফিছ বুলি কোৱা হয়। আৰু ইয়াত আমি এইটো ব্ৰুড বেংক এষ্টাব্লিছ কৰিছোঁ যাতে আমি এই মাছটো সংৰক্ষণ কৰিব পাৰোঁ আৰু আমি ইকোটুৰিজিমত ব্যৱহাৰ কৰিব পাৰোঁ, আৰু লগতে আমি ছিড প্ৰডাকশ্যন কৰি অসমৰ জলাশয়ত এই মাছটো মানে প্ৰজাতিটো আমি বৃদ্ধি কৰিব পাৰোঁ, যিটো এতিয়া আমাৰ দ্ৰুত পৰিমাণে এই মাছটো বিলুপ্তপ্ৰায় হৈ গৈছে। আৰু জাচিংফাৰ আমি এইটো এটা মডেল, আৰু মডেল হিচাপে লৈ আমি দেশৰ বিভিন্ন প্ৰান্তত ইকোটুৰিজিমৰ যি কনচেপ্টটো আগবঢ়াব পাৰিম। গেম ফিছ, ফ্ৰেছ ৱাটাৰ তথা কল্ড ৱাটাৰ ফিছ খেত মহাশীৰ মাছৰ ছবিধ প্ৰজাতি দেশৰ বিভিন্ন প্ৰান্তত উপলব্ধ। ইয়াৰে অসম তথা উত্তৰ পূৰ্বাঞ্চলত তিনিটা প্ৰজাতিৰ মহাশীৰ উপলব্ধ। সোণালী পিঠিয়া, বোকা পিঠিয়া আৰু জোঙা পিঠিয়া। খৰস্ৰোতা নৈ আৰু শীতল পানীত থকা সোণালী পিঠিয়া মাছ এতিয়া অসমৰ পুখুৰীত। মাছ
অর্থাৎ সোণালী পিঠিয়া মাছ। আর এই সোণালী পিঠিয়া মাছে হৈছে এই পর্যটন উদ্যানের একমাত্র আকর্ষণ। আর এই মাছবিধর প্রজননের ক্ষেত্রে বা উৎপাদনের ক্ষেত্রে বা সংরক্ষণের ক্ষেত্রে কি কি ব্যবস্থা গ্রহণ করা হয়েছে বা এই কনসেপ্ট কেনেদরে আহিল সেই বিষয়ে আমাক বিবরী কব এই মুহূর্তে ICAR DCFRর প্রিন্সিপাল সায়েন্টিস্ট দেবজিৎ শর্মায়। শর্মা ডাঙরী, আপনার স্বাগতম জানাইছো। এক সুন্দর পদক্ষেপ গ্রহণ করেছে, এক অনন্য পদক্ষেপ, অসমৰ ভিতৰতে এয়া প্রথমটো উদাহরণ আপনাদের দাঙি ধরেছে। কেনেদরে মনলৈ আহিল এই পরিকল্পনার আরো কথাখিনি আমাক কব। ধন্যবাদ। আমি এই কনসেপ্টটো এনেকুৱাকৈ লৈছো যে আমি মাছিৰটো আমি মেইন ভিত্তিক পরিবেশ অনুকূল পর্যটনত আমি ব্যবহার কৰিব পাৰো। আমার কনসেপ্টটো এনেকুৱা যে আমি বহুত পর্যটক যায় কাজিরঙালৈ, যায় গড় চাবলৈ, যায় বিভিন্ন অভয়ারণ্যত, যায় হাতী চাবলৈ, যায় বিভিন্ন জন্তু চাবলৈ যায়। কিন্তু মাছটো এনেকুৱা মাছ, এক টাইগার অফ ওয়াটার বুলি কোৱা হয়, কিং অফ ওয়ার্ল্ড ফেমাস গেম ফিস। আর মানুষে ইয়ার লগত খেলি ভাল পায়, ইয়ার লগত ধেমালি করে ভাল পায়। কিন্তু মাছটো মানুষে দেখি পোৱা নাই, খালি কিছুমান হার্ডকোর এংলার্সহে মাছটো দেখিছে। যিবিলাক মাছ, যিটো মাছ আমার মানে নদ নদী রিভার আদি বিভিন্ন জলাশয়ত পোৱা যায়, আমার অরুণাচল হোক, অসমের পর্বতীয় অঞ্চল হোক, এইবিলাকত পোৱা যায়। কিন্তু সহজতে মাছটো মানুষে দেখি পোৱা না যায়। গতি আমার এটা এনেকুৱা প্রয়াস হল আমার জাসিংফা একুয়া ট্যুরিজম সেন্টারত মেইন ভিত্তিক পরিবেশ অনুকূল পর্যটনত মাছিটো আমি ইয়াত এটা ক্রীড়ার মাছ হিসাবে আমি ব্যবহার করছো। এই কনসেপ্ট প্রথম আমি পোনপ্রথমবার এই করছো আর এই সাকসেসফুলি আমি করছো। আর আজি জাসিংফাক আমি মডেল হিসাবে কব পারো, এই মডেল আমি বিভিন্ন বিভিন্ন অঞ্চলত আমি আর রেপ্লিকেট করব পারো। ভারতবর্ষত আমার ছটা প্রজাতির মাছির পোৱা যায়, আর তার আমি তিনটা প্রজাতি নর্থ ইস্টত পাও, আর এই তিনটা প্রজাতি আমি পাও। সেইকটা হল গোল্ডেন মাছির সোণালী পিঠিয়া মাছ, চকলেট মাছির বোকা পিঠিয়া মাছ, আর হল আমার তর প্রজনীয় যেটা আমি জোঙা পিঠিয়া মাছ বলে কোম। তার ভিতর আমি সোণালী পিঠিয়া মাছ আমার DCFR ভীমতলা যেটা আমার রিসার্চ আছে, ইনস্টিটিউট আছে, তাত আমি রিসার্চ করে পেলায় মাছটো আমি ব্রিডিং করাইছো, কৃত্রিম প্রজনন করছো। আর কৃত্রিম প্রজনন করে আমার ভারতবর্ষের লগতে অসমৰ বিভিন্ন জলাশয়ত এই মাছটো আমি মেলি দিছো, রেঞ্চিং করছো, যাতে আমার এই দুষ্প্রাপ্য মাছটো, বিলুপ্তপ্রায় মাছটো জলাশয়ত পুনৰ বৃদ্ধি হয়, রিহেবিলিটেশন হয়, কনজারভেশন হয়। আর তারে একটা আমি কনসাইনমেন্ট আমি জাসিংফা একো ট্যুরিজমত আমি লৈ আনিছিলোঁ 2012 বর্ষত, আর সেইটো আমি ইয়াত ফিস ওয়াচিং হিসাবে ব্যবহার করছো। আর তার লগতে আমি ইয়াত প্রয়াস করছো কি এই মাছটো আমি কেনে ধরনের কনজার্ভ করব পারো, কেনে ধরনের ব্রিডিং করব পারো ভবিষ্যতে। এই মাছটো আমি এতিয়া আপনাদের নিশ্চয় দেখা পাইছে, মাছটো আমি গ্রেভিড হয়েছে অলরেডি, এই মাছটো তিন বছরের পর চারি বছর মানে পুরনি মাছ। এই মাছটো আমি এইবার এই মাছটো ব্রিডিং কৃত্রিমভাবে প্রজননের ব্যবস্থা করিম। আর কৃত্রিমভাবে প্রজনন হলে আমি এই মাছটো ইয়ারপরা বিভিন্ন জায়গাত আমি জলাশয়ত এরিব পারিম, আর এনেকা কিছু আকু সেন্টার বনাব পারিম, যত পর্যটক আহিব মাছের লগত খেলিব। আর দূর দূরণিলে আমি যেনেকে বিভিন্ন জন্তু চাবলৈ যাও, তেনেকে আমার সোণালী পিঠিয়া মাছ চাবলৈ আহিব, আর এই কনসেপ্টটো বিস্তৃত হব। আর ইকো ট্যুরিজমের ক্ষেত্রে জাসিংফা এক সফল আমি মডেল বলে ভাবিব পারো। আর এই কথাখিনি আমি কোৱা নহয়, দেশের 200গৰাকী আন্তর্জাতিক প্রয়োগের বিজ্ঞানী আলোয় আহিছে, আমি এখন ওয়ার্কশপ অর্গানাইজ করি, তেখেতকে রিকমেন্ড করেছে কি এই কনসেপ্টটো রিয়েছে, ফিস ওয়াচিং ইজ এ গুড কনসেপ্ট। আর ইয়া মূর্খতে আপনাদের দেখিছে এয়া নর্থ ইস্ট এংলিং ফেস্টিভেল। হয়, জাসিংফার এটা মুখ্য আকর্ষণ হয়েছে বরশী বা উৎসব। আর এই বরশী বা উৎসবত প্রতিযোগিতার আয়োজন করা হয়, আর বিভিন্ন প্রান্তর পর আহে প্রতিযোগী সকল আর অংশগ্রহণ করে, আর মাছ ধরার আনন্দত মতলিয়া হয়ে পড়ে। মহাশির অর্থাৎ সোণালী পিঠিয়া মাছ, ইয়ার বিশেষ আকর্ষণ হয়েছে বরশী বা। সোণালী পিঠিয়া মাছ দেখিলে যিমান ধুনিয়া, খাবলৈ সিমানেই সুস্বাদু। বরশী বোয়া যখন লোকের হবি, সেই লোকসকলে সোণালী পিঠিয়া মাছের সুতরাং উমলি জামলি আনন্দ মতলিয়া হয়। এয়া চাওক, ঘণ্টার পিছত ঘণ্টা ধরে সোণালী পিঠিয়ার সুতরাং বরশীরে ধেমালিত মগন হয়ে আছে এই সকল লোক। এইবিধ পরাক্রমী আর চতুর মাছেও সহজতে ধরা নিদিয়ে বরশীত। ঘণ্টার পিছত ঘণ্টা উকলি যায়, কিন্তু আমনি নালাগে বরশী বাওতা সকলের। সেয়েহে ইয়াক কোৱা হয় গেম ফিস বুলি। সোণালী পিঠিয়া মাছ, আর এই মাছের সুতরাং ধেমালি করবলে বিভিন্ন প্রান্তর মানুষ আহে বরশী বাবল। এয়া মূর সুতরাং এগারী গুয়াহাটির অহা এগারী ব্যক্তি আছে, তখন আমি পরিচয় হোক। আপনার নাম তো প্লাবন ভরদ্বাজ। গুয়াহাটির কোরপর আছে? গুয়াহাটি বামনি মিডম। হয়, এটা সোণালী পিঠিয়া মাছ যেটা মাহাশির, এই আপনি স্বীকার করবলে আহিছে, এই মাছটার ধেমালি করার আনন্দ এক সুকিয়া।
আর জাসিংফা ইয়ার বাবে এক অন্যতম স্থান। আপনি গুহাটির পর আজি আহিছে, জাসিংফা লগত কেনেদরে ধেমালি করিব পারি বা বরশীত কেতিয়া উঠে এই মাছটো কেনেদরে তাক লোভ দেখুৱাব পৰা যায়? আচ্ছা, জেনারেলি ফাস্ট ওয়াটার রিভারত আপনার এটু অ্যাংলিং করা যায়, মাছির যত আপনি পাওয়া যায় আপার লোয়ার হিমালয়ান রিভার যত, আর তাতে আমি জেনারেলি লিওরটি ইউজ করো, এটা আমার শাইনি মেটাল ফিশ যোনটো আপনার আর্টিফিশিয়াল হয়। তাতে আপনার বস্তুটো শাইনি হয় যাতে সানটো তাতে রিফ্লেক্ট করে, আর আমি তাতে লিওরটো পানিত পেলাই পেলাই তাক আমি রিল ইন করে থাকো, মানে আপনার মাছটো টানো, আর টানোতে হি আর্টিফিশিয়ালি এটা অ্যাকচুয়াল মাছের নিচিনাকে হেৰি করে, বিহেভ করে, আর সেইটো কারণে আপনার মাছিরটো তালে অ্যাট্রাক্ট হয় আর হি আহি পেলাই তাক খায়, আর যে খালে আপনার লাগি গল উঠি গল। হয়, আর আপনার হাতত আর দুটা আছে, জেনারেলি প্লাস্টিক হয়, এই আপনার ইমানটা এফেক্টিভ নহয়, কিন্তু আপনার মানে একটা বেলেগ একটা হেৰি কও যোন হয় আপনার স্পুন, এই আপনি দেখা পাব চামুচর উপর মূরটোর দরে স্পুন বেট বলে কয়, স্পুন বেটটো একে, কিন্তু ইয়াক আপনি যেটা টানিব ই টানুতে ঘুরে খালি সি মানে রাউন্ড রাউন্ড ঘুরি থাকে পানির তলত, আর এই বস্তুটো শাইনি কারণে আকো মাছিরটো তাতে অ্যাট্রাক্ট হয়। আর আগতে আপনার ধর আপনি কিতাব পড়ছে, যদি জিম কর্বেটর কিতাব যদি পড়ছে, তাতে স্পুন বিলাক নিজে হাতেরে বনায়, চামুচে কাটি পেলে তার হেডটো ইউজ করে, আর তেনেকে ডাঙর ডাঙর মাছি ধরেছিল, কিতাবতো আছে, এইবিলাক উল্লেখ আছে। কিমান মান সময় প্রয়োজন হয় যেহেতু মানুষক মানে ইমান চতুর মাছটো চতুর বলে জানা যায়? চতুরকে চতুর ইমান নহয়, তো কথাটো হল আপনার জায়গাটো, এটা আমার ইন্ডিয়াত যেনেকে ডিপ্লিট হয়ে গেছে জায়গাবিলাক, এটা ইয়াতে জাসিংফাত যেনেকে আপনার ফিঙ্গারলিংস রিয়ার করেছে তাতে গিয়ে রিলিজ করে, দেহরাদুন কাবার লগত ইয়াতে টাই আপ আছে নাকি, এটা খুব ভাল কাম করেছে, আপনার জিয়া ভরলিপাটো পপুলেশন গুলে অলরেডি, সুবানশ্রীত বর্তমান আছে, তাতে আপনার জায়গাবিলাক লৈ কথা, জায়গাত আপনি যিমান কেনেকে কৰিব লাগে তাক হয় তাক আপনি ভয় খুব নয়, লাহে লাহে পানি নামি যাব লাগিব, মনে মনে বস্তুটো পেলাই পেলাই আপনি করব লাগিব, হেনকা হেৰিবিলাক কিছুমান পুলস কিছুমান থাকে, ফাস্ট ওয়াটার ফ্লোয়িং রিভারের মাজতো কিছুমান স্টিল ওয়াটার থাকে, তাতে হিঁত থাকে, এনেকা জায়গা জায়গাবিলাক করলে মানে ইটস অল অ্যাবাউট লাক অলসো এন্ড ইয়োর এক্সপার্টিজ। লাক লাগিব, হয় এই মাছটো আপনার বরশীত আহিবলে লাক লাগিব। আর এ আপনাদের দেখিলে এগারী পেশাগতভাবে এগারী উস্তাদ বলে কব লাগবে, তেও বরশী বাবলে আহিছে আজি গুয়াহাটির, আর সোনালী পিঠিয়া মাছটো কেনেদরে বরশীত উঠিব সেই বিষয়ে আমাক সবিশেষ জানাইছে, অশেষ ধন্যবাদ। থ্যাংক ইউ। আমি আপনাদের জানাই আছো যে জাসিংফার মুখ্য আকর্ষণ হয়েছে সোনালী পিঠিয়া মাছ ধরার যে আনন্দ, সোনালী পিঠিয়া মাছের সঙ্গে ধেমালি করার আনন্দ, আর এবিধ মাছের সঙ্গে ধেমালি করে আপনি কেতিয়াও ভাগরি নপরে, আর আনন্দ আপনার ইমানেই বাড়ি যায় যে সকলো এক্সাইটেড হয়ে থাকে এই মাছবিধর সঙ্গে খেলা করবলে ধেমালি করবলে। আমার সঙ্গে আছে আন দুগী প্রফেশনেল অ্যাংলার, সঙ্গে আমি পরিচয় হোক, আর এই মাছবিধে কেনেদরে বরশী বাই ধরবলে চেষ্টা করে সেই বিষয়ে কিছু জানিবলে চেষ্টা করো। এ আমার সঙ্গে আছে এগারী প্রকৃতি প্রেমী, এগারী প্রফেশনেল অ্যাংলার দিলবার হুসেন, আপনার স্বাগত জানাইছো। গতি আপনি সঘনায় আহে জাসিং ফালে? মানে অবসর বিনোদনের কারণে আর বরশী পাবলে, বিশেষ করে অ্যাংলিং করবো কারণে, ইয়াত সকলো ধরনের মাছ আছে, চিতল, রৌ, কিন্তু আমার বিশেষ আকর্ষণ হল সোনালী পিঠিয়া। তো সোনালী পিঠিয়া মাছটো যেটা ধরে আমার মানে বরশী লই খেলি থাকে বহুত সময়, অন্য মাছবিল মানে সহজতে পারলে উঠিয়ায়, কিন্তু সোনালী মাছক পিঠিয়া মাছক সোনকালে আমি পারলে আনব নো, তার বহুত সময় খেলব লাগে মাছটো লগার পিছন, সেখানে ইহঁতক কিং অফ গেম ফিশ বলে কয় সোনালী পিঠিয়াক, কিং অফ গেম ফিশ, গতি আমি সেইকাৰণে এই সোনালী পিঠিয়াৰ আকর্ষণত আমি ইয়ালৈ আহোঁ, আর আমি ইয়াতে কৰো মাছবিল ধরো, ধরে আকো আমি তার ওয়েট সোয়েট লই অকমান ওয়েট লই আকো রিলিজ করে দো খেলিবৰ কাৰণে, আমার মানে যেটা ব্যস্ত জীবনত আমার আজিকালি বহুত ধরনের টেনশন থাকে হেৰি থাকে, সেইবিলাকৰ পৰা আমি বহুত সময় রিলেক্স এই মাছৰ লগত খেলি আমি রিলেক্স হই আকো নতুন কর্মোদ্যোগনে আমি আকো কামত লাগিব। গোল্ডেন মাছৰ সোনালী পিঠিয়া অতি শীতল আর পরিষ্কার পানিত থাকা এই মাছ এতিয়া পুখুরীত, ভারতের বিভিন্ন প্রান্তত উপলব্ধ মাহাশির এতিয়া বিপন্ন। ভারতের উত্তরাখণ্ড, হিমালয় তথা উত্তর পূর্বাঞ্চলত পোৱা যায় ইয়ার প্রজাতিসমূহ, বিশেষকৈ হিমালয়ের শীতল পানিত এনেদরে গোল্ডেন মাহাশিরর লগত বরশীরে খেলা করে ধেমালি করে বহুজনে, ঘণ্টার পিছত ঘণ্টা ধরে বরশী বাই গোল্ডেন মাহাশির ধরে বরশী বাওতা সকলে, আর টাইগার অব দ্য ওয়াটার মাহাশিরর সঙ্গে ফটোর ভাবে পজ দিয়ে বরশী বার হবি থাকা এই সকল লোকে। উল্লেখযোগ্য যে মাহাশির শিকার আইন বিরুদ্ধ, সেয়ে বরশী বাই রং ধেমালি করে
বৰশী বাওঁতাসকলে ফটো উঠি পুনৰাই এৰি দিয়ে মহাশীৰ মাছ পানীৰ বুকুত। এই পুখুৰীসমূহত ভিন ভিন প্ৰজাতিৰ ক্ৰীড়া মাছ মেলা হয় আৰু যাৰ বাবে মাছখিনিক যাৱতীয় যতনেৰে প্ৰতিপালন কৰা হয় ক্ৰীড়াৰ বাবে। আৰু আপোনালোকে দেখিছে বৃহৎ বৃহৎ প্ৰকাণ্ড প্ৰকাণ্ড একো একোটা গ্ৰাছ কাপ ভকুৱা মাছ, এনেদৰে কেৱল সোণালী পিঠিয়া মাছে নহয় বিভিন্ন প্ৰজাতিৰ মাছসমূহ পালনৰ ব্যৱস্থা কৰা হৈছে ইয়াত। কাষতে আছে প্ৰাকৃতিক জলাশয়, যি জলাশয়ক আমি পৰিত্যক্ত বুলি গণ্য কৰোঁ, কিন্তু সেই জলাশয়ক কেনেদৰে মৎস্য পালনৰ একো একোটা স্থানলৈ পৰ্যৱেক্ষিত কৰিব পাৰি তাৰ এটা সুন্দৰ উদাহৰণ হৈছে এয়া জাচিংফা ৰিজৰ্ট। ইয়াৰ উপৰি এই মীনপালন উদ্যানখনত আছে মণিপুৰৰ এটি দুষ্প্ৰাপ্য মাছ। এই মাছবিধৰো প্ৰজননৰ ব্যৱস্থা কৰা হৈছে এই উদ্যানখনত। মণিপুৰৰ ঐতিহ্য তথা গৌৰৱ কেৱল লক্টিক হ্ৰদৰ নিৰ্দিষ্ট অঞ্চলতহে প্ৰজনন কৰা দেখুনিয়াৰ পাফদ মাছবিধো ইয়াত উপলব্ধ, যি মণিপুৰৰ ৰাজ্যিক মাছ হিচাপে স্বীকৃতি লাভ কৰিছে। আৰু এই মুহূৰ্তত দৰ্শকসকল, আপুনি মোৰ হাতত দেখিছে আন এটা বিশেষ প্ৰজাতিৰ মাছ সোণালী পিঠিয়াৰ লগতে এই মাছটোকো ইয়াত প্ৰজননৰ ব্যৱস্থা কৰা হৈছে। জাচিংফাত বিশেষভাৱে উপলব্ধ এই মাছটো, কিন্তু এই মাছটো মণিপুৰৰ মাছ, যাৰ নাম হৈছে পেংবা। মণিপুৰৰ ৰাজ্যিক মাছ হিচাপে স্বীকৃতি লাভ কৰিছে এই মাছটোৱে। যেনেদৰে আমি অসমত দৰা কইনাৰ ঘৰলৈ মিঠাই লৈ যাওঁ, ঠিক তেনেদৰে মণিপুৰত দৰা কইনাৰ ঘৰলৈ গ'লে এই মাছবিধ লৈ যোৱা হয়। আৰু সেয়েহে এই মাছবিধ মণিপুৰৰ লোক সংস্কৃতি বা পৰম্পৰাৰ সৈতে ওতঃপ্ৰোতভাৱে জড়িত। আৰু এই মাছবিধ এই মুহূৰ্তত মোৰ হাতত আপোনালোকে প্ৰত্যক্ষ কৰিছে। জাচিংফা একুৱা টুৰিজিম ৰিজৰ্ট হয় এক অনন্য, একক, অদ্বিতীয় এখন ৰিজৰ্ট, য'ত কেৱল মৎস্যৰ ওপৰত এই ৰিজৰ্টখন গঢ়ি তোলা হৈছে। মৎস্যই যাৰ আকৰ্ষণ হয়। এই ৰিজৰ্টখনৰ পৰিকল্পনাৰ আঁৰত থকা ব্যক্তিগৰাকীৰ সৈতে আপোনাক আজি পৰিচয় কৰাই দিম। মাটি, পানী আৰু মাছক মূলধন হিচাপে লৈ এই ৰিজৰ্টখন কেনেদৰে সজাই তোলা হ'ল সেই বিষয়ে আমাক জনাব এই ৰিজৰ্টখনৰ মেনেজিং ডিৰেক্টৰ, পৰিচালন সঞ্চালক নৱ কুমাৰ গগৈ। গগৈ ডাঙৰীয়া, আপোনাক স্বাগতম জনাইছোঁ। এক ব্যতিক্ৰমী প্ৰয়াস, অসমৰ ভিতৰতে অনন্য, অদ্বিতীয়, এই প্ৰয়াস কেনেদৰে মনলৈ আহিল কিছু আমাক জনাওক। আচলতে মই এজন খেতিয়ক আছিলোঁ, চাহ খেতি কৰোঁ, অকণমান ক্ষুদ্ৰ চাহ খেতিয়ক। তাৰপিছত হঠাৎ আমাৰ এইটো মাটি আছিল, দেউতাই পুখুৰী খান্দিছিল। এদিন হঠাৎ দেউতাই ক'লে যে ইয়াত এনেকুৱা ধৰণৰ কিবা কৰিব পাৰি নেকি, মনলৈ আহিল বুলি আমি ৰিচৰ্ট এখন খোলোঁ। সেইবাবে মাছকে লৈ, কাৰণ যিহেতু মাছ মানে খাই ভাল পায়, ধৰি ভাল পায়, চাই ভাল পায়, তাকে মূলধনখন লৈ কাষতে এইখন দেখিছে ডাঙৰ বিল এখন আছে আমাৰ। গতিকে বিলখনো আমাক অলপ উৎসাহ দিলে যে ইয়াৰ পাৰত বিভিন্ন পৰিভ্ৰমী চৰাই আহে, ইয়াৰ পাৰত যদি আমি পৰ্যটনস্থলী এটা বঢ়াব পাৰোঁ মাছক লৈ, মীন বিনোদন উদ্যান বুলি যাক কোৱা হয়, তো সেই ধৰণৰ পৰিকল্পনাই 2010 চনৰ 2 অক্টোবৰত আমি এইখন আৰম্ভ কৰিছোঁ। যিহেতু এখন মৎস্য বিনোদন উদ্যান, গতিকে ইয়াত আমি বৰশী বোৱাৰ সুবিধাটো আমাৰ তাত আছে। আপুনি কেচ ইয়'ৰ অ'ন ফুড, আপুনি নিজৰ খানাটো নিজে ধৰিব পাৰে, নিজে সেইটো মাছেৰে আপুনি ইয়াতে আমি বনাই দিওঁ খাব পাৰে, তাৰো সোৱাদ ল'ব পাৰে, প্ৰয়োজন হ'লে ঘৰলৈ লৈ যাব পাৰে আপুনি মাছ। এতিয়া সেই সুবিধাৰে আমি বৰশী বোৱা সুবিধাটো আমি ৰাখিছোঁ। মাটি আৰু পানীৰ প্ৰতি থকা দুৰ্বাৰ বাসনাক মূলধন হিচাপে লৈ কিবা এটা ব্যতিক্ৰমী কাম কৰাৰ মানসেৰে নৱকুমাৰ গগৈৰ নেতৃত্বত গঢ় লৈ উঠিল এইখন মীনভিত্তিক পৰিৱেশ অনুকূল পৰ্যটন উদ্যান, যিয়ে আনিছে নিয়োগৰ প্ৰচুৰ সম্ভাৱনীয়তা। জাচিংফা মীন অনুকূল পৰিৱেশ উদ্যান হয় এই উদ্যানখন আজি গঢ় লৈ উঠাৰ আঁৰত আছে এগৰাকী ব্যক্তি, আৰু সেইগৰাকী ব্যক্তিক এই মুহূৰ্তত আমি আপোনাৰ সৈতে পৰিচয় কৰাই দিম। আৰু সেইগৰাকী ব্যক্তিৰ অৰিহণাৰ যোগেদি আজি আমি জাচিংফাৰ বুকলৈ আহিছোঁ, আৰু জাচিংফাৰ বুকুত আজি মৎস্য উৎপাদনৰ এক উদ্যোগ গঢ়ি উঠিছে, এক বিপ্লৱ গঢ়ি উঠিছে। আৰু তেওঁ আমাৰ সৈতে আছে এই মুহূৰ্তত ফিছাৰী অফিচাৰ, ফিছাৰী এক্সপাৰ্ট ধ্ৰুৱজ্যোতি শৰ্মা। এই সমগ্ৰ পৰিকল্পনাৰ আঁৰৰ ব্যক্তিজন আছিল প্ৰয়াত দুটিৰাম গগৈ, তেখেত নৱ গগৈৰ পিতাক। তেখেতে সুদীৰ্ঘদিন বিদেশত কাম কৰিছিল আৰু বিদেশত মাটি পানীৰ সম্পৰ্কৰে যি মীনভিত্তিক পৰিৱেশানুকূল পৰ্যটন বা স্বনিয়োজনৰ ব্যৱস্থা, সেইখিনি বাস্তৱায়িত কৰাৰ কাৰণে তেওঁৰ এটা সপোন আছিল। আৰু পৰৱৰ্তী পৰ্যায়ত মই আৰু মোৰ বন্ধু ডক্টৰ সঞ্জয় শৰ্মা, আমি সহকৰ্মী, আমি দুয়োকে তেওঁ সেই কথাটো যেতিয়া ব্যক্ত কৰিলে, আমি দেখিলোঁ যে মানুহৰ এটা সহজাত প্ৰবৃত্তি আছে, মানুহে মাছ খোৱাৰ উপৰিও মাছ চাই ভাল পায়, মাছ ধৰি ভাল পায় আৰু মাছৰ লগত খেলি ভাল পায়। সেই কথাটোকে সৰুগত কৰি এই গোটেই অঞ্চলটো পৰিত্যক্ত আৰু পতিত জলভূমি আছিল। আমি পৰিত্যক্ত আৰু পতিত জলভূমিখিনি চাফ চিকুণ কৰি তাত বিভিন্ন ধৰণৰ মৎস্য প্ৰজাতি সংৰক্ষণ আৰু সংবৰ্ধনৰ ব্যৱস্থা কৰিলোঁ।
আৰু এনে কিছু মৎস্য প্ৰজাতি যিবোৰৰ আলংকৰিক মৎস্য প্ৰজাতি বা ক্ৰিয়া মৎস্য প্ৰজাতি হিচাপে যথেষ্ট সম্ভাৱনীয়তা আছে, তেনেকুৱা কিছু মৎস্য প্ৰজাতি ইয়াত সন্নিৱিষ্ট কৰা হ'ল। আৰু মানুহে যে মাছ ধৰি ভাল পায় তাৰ কাৰণে বিভিন্ন বৰশী বাওতা ইয়াত আহিব ল'লে। অসম প্ৰাকৃতিক সম্পদত চহকী, বিভিন্ন জলাশয় আছে, গতিকে সেইসমূহৰ সম্ভাৱনীয়তাৰ বিষয়ে কওক। হয় জয়ন্ত, সুন্দৰ কথাটো চাওক, অসমৰ নদী বা অসমৰ মাটি পানী জলবায়ু বা মীনভিত্তিক যিখিনি সম্পদ সেইখিনি নিশ্চিতভাৱে অতুলনীয়। সুজলা সুফলা বিনন্দীয়া আমাৰ অসম ধৰণীত আমাৰ মীনভিত্তিক যিখিনি সম্পদ আছে সেই সম্পদখিনি ভাৰতৰ আন কোনো ঠাইত নাই। গতিকে আমি এই কথাটো ক'ব বিচাৰোঁ যে আমাৰ যিখিনি প্ৰাকৃতিক জলাশয় যিখিনি মুখ্যতঃ অৱহেলিত অব্যৱহৃত বা পৰিত্যক্ত বা পতিত অৱস্থাত আছে, সেই পতিত বা পৰিত্যক্ত জলাশয়খিনিত আমি দুটা কাম কৰিব পাৰোঁ। এটা কাম কৰিব পাৰোঁ সেইবোৰক আমি আদৰ্শ মীনপামলৈ পৰ্যবেক্ষণ কৰি অতি কম খৰচত বা অতি কম মূলধনী ব্যয়েৰে এখন মীনপামলৈ পৰ্যবেক্ষণ কৰিব পাৰোঁ, আৰু দ্বিতীয়তে সেই যিখিনি আমাৰ পৰিত্যক্ত বা পতিত জলভূমি সেইখিনিত আমি এনেধৰণৰ মীনভিত্তিক পৰ্যটন গঢ়ি তুলিব পাৰোঁ। আপোনাক মই জনাব পালে ভাল পাম যে জাছিংফাত আজিৰ তাৰিখত ধৰক প্ৰায় 200 শিক্ষিত অসমীয়া যুৱক যুৱতী বিভিন্ন পৰ্যায়ত কৰ্মৰত অৱস্থাত আছে, প্ৰত্যক্ষভাৱে আৰু পৰোক্ষভাৱে বিভিন্ন আছে। গতিকে অসমত এনেধৰণৰ যি প্ৰাকৃতিক জলাশয়ৰ সম্ভাৱনীয়তা আছে সেই সম্ভাৱনীয়তাৰ আলমত আমি যদি বৰপেটাত এখন জাছিংফা কৰোঁ, আমি যদি নলবাৰীত এখন জাছিংফা কৰোঁ, আমি যদি গোৱালপাৰা এখন জাছিংফা কৰোঁ, তেনেহ'লে মানুহৰ যি সহজাত প্ৰবৃত্তি সেই সহজাত প্ৰবৃত্তি চূড়ান্তকৰণ কৰাৰ উপৰিও তাত যথেষ্ট নিয়োগ সম্ভাৱনীয়তাৰ সুযোগ পাব আৰু সমান্তৰালভাৱে তাত মৎস্য উৎপাদনৰ এক ফল থাকিব যি ৰাজ্যত নীল বিপ্লৱৰ যি নিৰবিচ্ছিন্ন অগ্ৰগতি সেই অগ্ৰগতি সুনিশ্চিত কৰাত সহায়ক হ'ব। এই উদ্যানখনতে আছে মাছৰ আলোকচিত্ৰৰ এটি সংগ্ৰহালয়। অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ থলুৱা দুৰ্লভ মাছৰ বিস্তৃত বিৱৰণ দিয়া হৈছে এই সংগ্ৰহালয়ত। টাই শব্দ জাছিংফাৰ অৰ্থ জ্ঞানৰ অধিষ্ঠাত্ৰী দেৱী। ঠিক তেনেদৰে মাছৰ জ্ঞান লাভ কৰিবলৈ বহু ছাত্ৰ ছাত্ৰীৰ আগমন ঘটে এই সংগ্ৰহালয়লৈ। মীন পৰিৱেশ অনুকূল উদ্যান জাছিংফা, ইয়াৰ মুখ্য আকৰ্ষণেই হৈছে মাছ। মাছেই ইয়াৰ প্ৰাধান্য, মাছেই ইয়াৰ প্ৰাসংগিকতা, সেয়েহে প্ৰতিবিধ প্ৰজাতিৰ মাছক ইয়াক সংৰক্ষণৰ ব্যৱস্থা কৰা হৈছে আৰু সেইবাবে ইয়াত গঢ়ি তোলা হৈছে এটা মৎস্য সংগ্ৰহালয়। আৰু এই সংগ্ৰহালয়টোৰ বিষয়ে, ইয়াৰ বিশেষত্বৰ বিষয়ে আমাক সবিশেষ জনাব নগাঁও গাৰ্লছ কলেজৰ অৰ্থনীতি বিভাগৰ অধ্যাপক কুলেন চন্দ্ৰ দাসে। দাস ডাঙৰীয়া, আপোনাক স্বাগতম জনাইছোঁ। এক সুন্দৰ প্ৰয়াস কৰিছে এই উদ্যানখনত, এই পৰিকল্পনা কেনেদৰে আহিল আৰু কি কি ইয়াত ব্যৱস্থা কৰিছে? আপোনালোকক প্ৰথমতে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আচলতে আমাৰ 2010 চনত আমি যেতিয়া জাছিংফা একুৱা টুৰিজিম চেণ্টাৰটো আমি খুলিছিলোঁ ইয়াতে, আমি ভাবিছিলোঁ যে আমাৰ যিখিনি ইয়াত অসমত মাছ আছে, থলুৱা মাছ আছে, সেই মাছখিনিক আমি কি ধৰণে সংগ্ৰহ কৰিব পাৰোঁ, কি ধৰণে ইয়াক সংৰক্ষণ কৰিব পাৰোঁ, আমাৰ সেইটো আছিলে প্ৰধান উদ্দেশ্য। পৰৱৰ্তী পৰ্যায়ত আমি ইয়াত যেতিয়া দেখিলোঁ যে যথেষ্ট মানুহ ইয়ালৈ আকৰ্ষিত হৈছে, গতিকে আমি ভাবিলোঁ যে মাছক লৈ পেলাই, যিহেতু মাছবোৰ লাহে লাহে নাইকিয়া হৈ গৈছে আমাৰ ইয়াৰ পৰা, থলুৱা মাছবোৰ বিশেষকৈ নাইকিয়া হৈ গৈছে, গতিকে আমি ভাবিলোঁ যে আমি যদি এটা মাছৰ সংগ্ৰহালয় এটা স্থাপন কৰিব পাৰোঁ, সেইটোৱে আমাক যথেষ্ট উৎসাহিত, আমাক যথেষ্ট ইয়াত পৰ্যটক আকৰ্ষণ কৰিব, আৰু সেইকাৰণে আমাৰ মনলৈ এই ধাৰণাটো আহিছিলে। আৰু ইয়াত আমাৰ যিটো আপোনালোকে সদ্যহতে আমাৰ ইয়াত যিখিনি দেখিছে মৎস্য সংগ্ৰহালয়, এইটো আচলতে এটা খুব প্ৰাৰম্ভিক পৰ্যায়ত থকা কথা এটা। ইয়াত মাত্ৰ 10% মানহে এতিয়ালৈকে আমাৰ সম্পূৰ্ণ হৈছে, 90% মান সম্পূৰ্ণ হ'বলৈ বাকী আছে। সদ্যহতে আমি আপোনালোকে দেখিছে ইতিমধ্যে সদ্যহতে আমি ইয়াত কিছু মাছ আমি সংগ্ৰহ কৰিছোঁ, এইবোৰ কেটালগিং কৰিবলৈ আমাৰ কৰাৰ প্ৰয়োজন আছে, আৰু আমাৰ বিভিন্ন ধৰণৰ টুৰিষ্ট আমাৰ যিসকল আহিছে ইয়ালৈ তেখেতসকলে সেইবোৰ দেখুওৱা হৈছে। আৰু আমাৰ ইয়াত যিবোৰ থলুৱা যিবোৰ আমাৰ মাছ সংগ্ৰহ কৰা যিবোৰ আমাৰ পদ্ধতি আছে, পলু আছে, চেপা আছে, চেপেটি আছে, বিভিন্ন মাছ ধৰা প্ৰতিবিধ সঁজুলি ৰাখিছে, আৰু বিশেষকৈ মই মন কৰিছোঁ আপোনালোকে অসমীয়াতে এইবোৰ চপাই উলিয়াইছে যাতে সকলোৰে সুবিধা হয় প্ৰতিবিধ মাছৰ বিষয়ে বিস্তৃতভাৱে জানিবলৈ। হয় হয়, কাৰণ আমাৰ ইয়ালৈ ভালেমান ছাত্ৰ ছাত্ৰী আহে মাছৰ সম্পৰ্কে জানিবৰ কাৰণে, ৰহা ফিচাৰী কলেজৰ পৰা আহে বা বিভিন্ন বেলেগ বেলেগ অনুষ্ঠানৰ পৰা আহে, ইয়াত মাজে মাজে ট্ৰেইনিং প্ৰগ্ৰেমবোৰ হয়, গতিকে আমি ভাবিছোঁ যে ইয়ালৈ অহা ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে আমি যদি এই পুস্তিকাবোৰ আমি অসমীয়াতে সংগ্ৰহ কৰি উলিয়াওঁ তেখেতসকলৰ সুবিধা হ'ব। আৰু এইখিনি এই ক্ষেত্ৰত আমাক যথেষ্ট আমাক উৎসাহিত কৰিছে, আমাক সহযোগিতা আগবঢ়াইছে DCFR ভীমতাল উত্তৰাখণ্ডৰ পৰা, তেখেতসকলে আমাৰ প্ৰিন্সিপাল ছাইণ্টিষ্ট ডক্টৰ দেৱজিৎ শৰ্মা আছে, আমাৰ ফিচাৰী অফিচাৰ ধ্ৰুৱজ্যোতি শৰ্মা আছে, তেখেতসকলে আমাক যথেষ্ট সহায় কৰিছে দিহা পৰামৰ্শ দি পেলাই, গতিকে আমি অনুষ্টুপীয়াকৈ এটা সংগ্ৰহালয় গঢ়ি তুলিছোঁ সদ্যহতে। আমাৰ চেষ্টা আছে ভৱিষ্যতে আমি ইয়াক পূৰ্ণাংগ পৰ্যায় দিম, কিন্তু তাৰ কাৰণে আমাৰ ভালেমান বাট আমাৰ যাবলৈ বাকী আছে।
কেৱল মাছৰ বাবেই নহয় জাচিংবা নৈসৰ্গিক শোভা পান কৰি বহু চিত্ৰশিল্পীয়ে আহি ৰং তুলিকাৰে প্ৰকৃতিক দিয়ে বাস্তৱ ৰূপ। জাচিংবা কেৱল মেইন পৰ্যটন উদ্যানেই নহয়, ইয়াৰ নৈসৰ্গিক শোভা পান কৰিবলৈ বিভিন্ন প্ৰান্তৰ পৰা মানুহ আহে। কেৱল সোণালী পিঠিয়া মাছৰ লগত ধেমালি কৰাই নহয়, মাছ ধৰা আনন্দই নহয়, ইয়াত ছবি আঁকিবলৈও বহু শিল্পীয়া আগমন ঘটে। আজি আমাৰ সৌভাগ্য, আমি আজি সাক্ষাৎ লাভ কৰিছোঁ ৰাষ্ট্ৰীয় পৰ্যায়ৰ এগৰাকী শিল্পীৰ সৈতে, আৰু তেখেত হৈছে পল্লৱী শৰ্মা। বাইদেউ, আপোনাক স্বাগতম জনাইছোঁ নিউজ 18 অসম নৰ্থ ইষ্টলৈ। আপুনি ইমান সুন্দৰ এখন ছবি আঁকিছে, গতিকে আপোনাৰ দৃষ্টিত জাচিংবা বা আপুনি এই স্থানডোখৰ কিয় বাছি ল'লে, কিছু অনুভৱ? এই স্থানডোখৰ মই বাছি ল'লোঁ কাৰণ আমাৰ চহৰৰ যিমান হুলস্থুলীয়া পৰিৱেশ, তাতকৈ দূৰত অলপমান নিৰ্জন পৰিৱেশত আমি ছবি আঁকিবলৈ আশা কৰোঁ, আৰু সেইটো পৰিৱেশ অকল জাচিংবাতেই পোৱা যায় ছবি অঁকাৰ। গতিকে আমি সদায় প্ৰায় আহোঁ ইয়ালৈ আৰু ইয়াত ছবি আঁকো। আজি আপুনি কি আঁকিছে এবাৰ ক'ব নেকি? মই নৈসৰ্গিক দৃশ্য আঁকিছোঁ, লেণ্ডস্কেপ, দূৰলৈকে যিমান দূৰলৈকে দেখা যায়, ইয়াত মুকলি মুকলি যোনটো ভাৱ সেইটোৱে আঁকিছোঁ। আপোনাৰ ঘৰ? মোৰ ঘৰ নগাঁৱতে, হৈবৰগাঁও। হয়, আৰু লেণ্ডস্কেপৰ উপৰিও আপুনি আৰু কি কি ছবি ইয়াত আহি আঁকিছে? লেণ্ডস্কেপৰ উপৰি কেতিয়াবা আমাৰ বিশেষ কিছুমান বিষয় লৈ পেলাই, ধৰক মাজতে গড় হত্যাৰ ওপৰত তেনেকে তেনেকুৱা ধৰণৰ কিছুমান যোনটো সমাজৰ এটা বাৰ্তা দিব পাৰে, এৱাৰনেছ প্ৰগ্ৰেম কৰা হয়, বৰশী বোৱাৰ ওপৰত হৈছিলে, তেতিয়া আমি সেই তেনেকুৱা ধৰণৰ ছাবজেক্ট লৈ পেলাই কৰোঁ। মানে যেতিয়াই যিটো আহে বিষয় তেনেকুৱা মনত, সেইটোৱে কৰোঁ আমি। অশেষ ধন্যবাদ। বহু লোকৰ সমাগম হয় অৱসৰ বিনোদনৰ কিছু সময় পাৰ কৰিবলৈ। মোৰ নাম ৰুণজুন, আমি কামপুৰৰ পৰা আহিছোঁ। আগতে আহিছোঁ জাচিংফালে এদিন, আজি আকৌ আহিছোঁ। একচুৱেলি আজি আমাৰ এনিভাৰ্চাৰী হয়, মেৰেজ এনিভাৰ্চাৰী, চ' আজি ইয়াত চেলিব্ৰেট কৰিবৰ কাৰণে আহিছোঁ। এই উদ্যানখনৰ আন এক আকৰ্ষণ হ'ল ভিন্ন স্বাদৰ খাদ্য সম্ভাৰেৰে ভৰপূৰ আহাৰ গৃহটি। জাচিংফা, জাচিংফা এক সম্ভাৱনীয়তা, জাচিংফা এক ব্যৱসায়িক লাভজনকতাৰ সম্ভাৱনীয়তা, জাচিংফা এক নিয়োগৰ সম্ভাৱনীয়তা, আৰু জাচিংফা এক পৰ্যটনৰ সম্ভাৱনীয়তা, য'ত এতিয়া মৎস্য উৎপাদনেৰে সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে আৰু মীন পৰ্যটন উদ্যোগলৈ পৰিণত হৈছে, মীন পৰ্যটন উদ্যানলৈ পৰিণত হৈছে জাচিংফা। এনে একক, অদ্বিতীয় আৰু অনন্য জাচিংফা গঢ়ি উঠক অসমৰ চুকে কোণে, প্ৰতিটো প্ৰান্ততে, কিয়নো অসম প্ৰাকৃতিক সম্পদৰে ভৰপূৰ, অসম পানীৰ সম্পদত ভৰপূৰ, অসম প্ৰাকৃতিক সম্পদত ভৰপূৰ। গতিকে এই ভৰপূৰ প্ৰাকৃতিক সম্পদৰ মাজত মীন পৰ্যটন উদ্যোগে গঢ়ি উঠক আৰু লাভ কৰক অসমে বিকাশতা, পৰ্যটনৰ ক্ষেত্ৰত অসমে লাভ কৰক বিকাশ আৰু প্ৰসাৰতা। এই কামনাৰে আজিৰ আমাৰ এই বিশেষ অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।